ও আমার মতে নাহিলে ভাল নালাগে কিন্তু দেই প্র্যাকটিস তো ভালকে কইবহি লাগে এটা আমি তিনজনই আহিলু বাকি দুজনই নাকট লাগি ধইলে ধইলে আবে একেবা কাম খানা আবো ফুই ফুই কে হেই এ মমিকা কথা শুনা না আহি আছ বলে কসে বা মুয়াকা কিবা কিবি হে লাগিছে খান পাইম না জানো পাইম তে মাঝে মাঝে আকো মই প্র্যাকটিস বুক কইব নাই পো যে এ বিয়ানি পাইব পাইব এখন হ্যাঁ আমাক সাই সাই মিলাই দেব আকো মুয়াকা বলে কফা ফুল সাপা ফুল লগাই লওনি কি বলে ভাবিছিলু এ খান আকা কোনে বিচাই যাব বলি হে সেখানে হ্যাঁ নলগালো আ একদম বিহু বিহু লাগিছে আদে ও হেই না হাতে বই নাহিলে যে অকনিও ধন নাছিব পায় একদম তাই নানা ছোট নানা ছিলিয়া পায় তাকে হাহুয়াকে একাই মা ধুনিয়া একটা বিহু হেই নাছিব পায় আকা হেই বয় আকা আকা খাবে না এখন এজনী খোজ কামৰ নহয় নোৱা কঁকালটো থাকিব নোৱা কৈছে নহয় এ দুবেলিমান সেই নাচিছিলে মোৰ লগতে এইবোৰ শিকাই দিওঁ বুলি ই যিটোহে তাই পাক দিয়ে যিটোহে কঁকাল ভাঙে বোলো তই থোৱাই বোলো মোৰ মাক তাৰ নাক কাণ নাকাটি বিয়া মানুহ আগত বোলো কিজনী পালে শিকা ইমান দেৰি কৈছো তহঁতি পাই আমি সময়তে ওলাইছো এই দুলুজনী আকৌ মাছ বিকি আছে বহি লৈ পেলাই গিয়াকৰ লগত একদম চুচাইন বোলো বল প্ৰেক্টিচ কৰিব লাগে বোলো আজি একদম ফাইনেল লিখা চলা আনিবই লাগিব বিহুটো কি নাম জোৰে হেও এবাৰ নোৱাৰিব আমাৰ লগত একদম কৈছে নহয় ভালকে জুই বিয়া দে কেৰাচিন আহিলে নাই খবৰ জিকমিক জিকমিক খবৰ এটা হে লাগাবি
ডলা সালকে তা জিক মিক না হলে ঘর না সালে আপা কেনে কে হে গুয়া ভালো বদন পাছুয়া নহা পাতা হাতা পাগম পাছনে হাময় বুয়া হন্ধিয়া হবলে হল পাই কাঠানি পাতা হাতা মুখস্তাই না হে নাম ভালে আছে পিছে খালি মুনাটো লৈ আহিছ যে এই বাটত কিবা ল'ম বুলি আহিছিলোঁ তাৰপিছতে দেখিছোঁ হেৰি কি বুলি কয় গাড়ীখন ন খাই নহয় বাছখনি উঠিলোঁ এনেকুৱা ভিৰ তাৰপিছত এনে বোলো ছিটটো গুচি যাব বুলি ভাবি পেলাই সেই নুনা নামিলোঁ আৰু তাৰপিছত তিনিআলি মুখত ৰখাই দিলে তিনিআলি মুখৰ পৰা আকৌ এইডোখৰ বোলো হেৰি বৰ ভাগৰ লাগিলে আৰু বোলো খোজকাঢ়ি খোজকাঢ়ি গৈ থাকোঁ বেগটো লৈ আকৌ এইডোখৰ খোজকাঢ়ি ভাই হ'লে নোৱাৰিম যে সেইকাৰণে একো নিকিনিলোঁ আৰু একো আনিবলৈ নহ'লে পাই এনে বৰ সি মোক একেবাৰে দমাই দমাই বস্তু আনি খুৱাইছে এই যা যা ভিতৰলৈ যা হাত মোৰ ধুকে হেৰি কি বুলি কয় চাপনি অকণমান নিজে বনাই খাই ল'ব পাই মই অকণমান ওলাই যাওঁ আহোঁতে গজা কেইটামান লৈ আহিব পাই বহুত দিন গজা চজা খোৱা নাই আকৌ মিঠাই বহুত দিন খোৱাই নাই আকৌ গজা চজা লৈ আহিবিচোন মা সেই কোৱাচোন যে 100 টকা এটা উলিয়াই দিয়া গজাই চজাই মাংসই চাংসই চব লৈ আহিম গম পাইছা নাই বছৰ বছৰ ধৰি বিহুত সেই দেওবাৰ বজাৰ পৰা কাপোৰ কিনি আছে পাই হেৰি নহয় একদম দেখিছে নাই আমাৰ এজনী লাবণ্য ওলাই গৈছিলে ৰাতিপুৱা ঘাঁহ কাটিবলৈ যাওঁ বুলি এতিয়ালৈকে আহি পোৱা নাই তেজ খাতিজনী আহিব আহিব ঘাঁহ কাটিব গৈছে ময়ো যাওঁ মুখ হাত কেইটা ধুই লওঁ আপুনি সেই আহোঁতে গজা আৰু কিবা মাংস অকণমান লৈ আহিব আৰু দেই আই খৰিকা ভিতৰলৈ যাতে গম পাইছে নাই ভনীয়েক খুৱাই থৈ আহিছে নহয় চাবি আৰু সেই যাবি এহাতি সেই কি বুলি কয় চাহ তাহ বনাওঁতে চাবি বেছি বেছি ঢালি দিব একেবাৰে সোপাই সোপা চাহপাত দি পেলাই একেবাৰে গাখীৰ বাৰু লুকুৱাই থৈছোঁ মই হেৰি বিস্কুট চিস্কুটবোৰ মই যিকেইটা উলিয়াই থৈছোঁ সেইকেইটা আৰু সুধিলে নাই বুলি কবি গম পাইছে নাই চব উলিয়াই দিবি সোপা সোপে আৰু এজনী লাবণ্য আহিলে কবি হেৰি ভাতকেইটা সেই চাউলকেইটা পাতিবলৈ মোৰ অকণমান দেৰি হ'ব পাৰে মাংস অকণমান সেই আনিব লাগিব বাৰু মাংস সেই ব্ৰইলাৰ নেটৰ পুলুপলাকৰ দোকানৰ পৰাই আনিম সেই খাখিনি আনিম আকৌ সেই নাৰি ভেৰুবোৰ অকণমান কমত দি দিয়ে সেইখিনি ঠেঙে চেঙে কম এতিয়া আনিবলৈ গ'লে একেবাৰে ব্ৰইলাৰ সেই দামো বাঢ়িছে ইমানকৈ আনিব নোৱাৰ পাই আৰু একে বেগেতে নাযায় নহয় আহিলে যেতিয়া একদম 3-4 মাহমান থাকিব এই সোপা কি হ'ল